সুবহানাল্লাহ। আজি আমি পবিত্ৰ ৰমজান মাহৰ শুভলগ্নত সমবেত হৈছোঁ। এই মাহটো কেৱল লগনৰ নহয়, ই আত্মশুদ্ধি, ধৈৰ্য, সহানুভূতি আৰু আল্লাহৰ নৈকট্য লাভ কৰাৰ এক অমূল্য সুযোগ। আজিৰ এই মুহূৰ্তত আমি ৰমজানৰ গুৰুত্ব, তাৰ শিক্ষা আৰু এই মাহটো কেনেদৰে আমাৰ জীৱনত সৰ্বোত্তম ৰূপত অৱলম্বন কৰিব পাৰোঁ সেই বিষয়ে আলোচনা কৰিম। ৰমজান মাহ হৈছে সেই মাহ যি মাহত আল্লাহ সুবহানাহু তাআলাই পবিত্ৰ কোৰাণ নাজিল কৰিছিল। এই মাহত শয়তানক শৃংখলিত কৰা হয়, বেহেস্তৰ দুৱাৰসমূহ মুকলি কৰা হয় আৰু জাহান্নামৰ দুৱাৰসমূহ বন্ধ কৰা হয়। কোৰাণত কয়, হে বিশ্বাসীসকল, তোমালোকৰ আগত যিমানজনক ৰজা ফৰজ কৰা হৈছিল, তোমালোকে সেইদৰে ৰজা পালন কৰা, যাতে তাকৱা অৱলম্বন কৰিব পাৰা। এয়া দেখুৱায় যে ৰজা কেৱল লঘোণ নহয়, ই হৈছে তাকৱাৰ প্ৰশিক্ষণ, নিজকে পবিত্ৰ আৰু শুদ্ধ কৰাৰ এক উত্তম সুযোগ। ৰমজান মাহত আমি কি শিক্ষা লাভ কৰিব পাৰোঁ? ১ নম্বৰ, সংযম আৰু ধৈৰ্য। এই মাহত আমি খাদ্য পানীৰ পৰা নিজকে দূৰ ৰাখোঁ। ই আমাৰ সংযম আৰু ধৈৰ্যৰ অনুশীলন। ২ নম্বৰ, সহানুভূতি আৰু দয়া। ৰজা ৰাখিলে আমি অভাৱীসকলৰ কষ্ট অনুভৱ কৰিব পাৰোঁ। এই মাহত সদকা জাকাত আগবঢ়োৱাটো বিশেষ পুণ্যময়। নবী কৰিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কোৱা মতে, যিয়ে এই মাহত এজন ৰজাবাসীক ইফতাৰৰ সামগ্ৰী দিয়ে, তেওঁ ৰজা ৰখাৰ সমান সৱাব পায়। ৰমজানৰ মাহত ৰজা পালন কৰাটো কেৱল ধৰ্মীয় দৃষ্টিকোণৰ পৰাই নহয়, বৈজ্ঞানিকভাৱেও ইয়াৰ বহু শাৰীৰিক উপকাৰ আছে। নিয়মিত লঘোণ কৰাৰ সময়ত শৰীৰৰ বিভিন্ন অংশ সুস্থ আৰু সবল হৈ উঠে। ৰজাৰ সময়ত দেহৰ পাচন তন্ত্ৰ কিছুমান সময়ৰ বাবে বিশ্ৰাম পায়, যাৰ ফলত পাচন তন্ত্ৰ অধিক সক্ৰিয় আৰু সুস্থ হয়। গেষ্ট্ৰিক এচিডিটি আৰু বদহজমৰ পৰা আৰোগ্য লাভ কৰিবলৈ সহায় কৰে। ওজন নিয়ন্ত্ৰণ আৰু মেটাবলিজম বৃদ্ধি হয়। নিয়মিত লঘোণৰ ফলত শৰীৰত অত্যাধুনিক মেদ দূৰ হয়, যাৰ ফলত ওজন নিয়ন্ত্ৰণ হয়। মেটাবলিজমৰ হ্ৰাস নিয়ন্ত্ৰণ হৈ শৰীৰৰ কেলৰি দহন ক্ষমতা বৃদ্ধি পায়। ব্লাড ছুগাৰ নিয়ন্ত্ৰণ হয়। ৰজাৰ ফলত ইনচুলিনৰ সংবেদনশীলতা বৃদ্ধি হয় আৰু ৰক্তত চেনিৰ পৰিমাণ নিয়ন্ত্ৰণ হয়। ডায়েবেটিছ ৰোগীৰ বাবে ৰজা উপকাৰী, যিহেতু ই শৰীৰত চেনিৰ সঠিক ব্যৱস্থাপনা কৰে। টক্সিন মুক্ত হয় আৰু শৰীৰ ডিটক্সিফিকেশ্যন হয়। লঘোণ থকা সময়ত শৰীৰত সংগৃহীত বিষাক্ত পদাৰ্থ অপসাৰিত হয়। কিডনী আৰু লিভাৰ ফিল্টাৰিং প্ৰক্ৰিয়া অধিক কাৰ্যক্ষম হয়, যাৰ ফলত শৰীৰত বিষাক্ত পদাৰ্থ জমা নহয়। মানসিক শান্তি আৰু মানসিক স্বাস্থ্যৰ উন্নতি হয়। ৰজাৰ সময়ত ষ্ট্ৰেছ কমে আৰু ডিপ্ৰেশ্যন হ্ৰাস হয়। মগজুৰ কাৰ্যক্ষমতা বৃদ্ধি হয়, যিয়ে স্মৃতি শক্তি আৰু মনোযোগ উন্নত কৰে। ইমিউনিটি বৃদ্ধি কৰে, ৰোগ প্ৰতিৰোধ ক্ষমতা হয়। দেহত এণ্টিঅক্সিডেণ্ট বৃদ্ধি হয়, যিয়ে চেলবোৰ সুস্থ ৰাখে। ৰমজানৰ ৰজা কেৱল ধৰ্মীয় দৃষ্টিকোণৰ পৰাই নহয়, ই বিজ্ঞানী ভিত্তিকভাৱে আমাৰ শাৰীৰিক আৰু মানসিক সুস্থতাৰ বাবে এক অত্যন্ত উপকাৰী। সেয়ে আমি ৰজাক যথাযথ নিয়ম অনুসৰি পালন কৰিলে শাৰীৰিক সুস্থতা আৰু আত্মিক উন্নতি দুয়োটাই একেলগে পাব পাৰোঁ। হে আল্লাহ, তুমি আমাক এই মাহটোৰ শিক্ষা মনত ৰাখিবলৈ, আমাক পবিত্ৰতা, তাকৱা আৰু তোমাৰ সন্তুষ্টি লাভ কৰিবলৈ সহায় কৰা। আপুনি যদি এই ভিডিঅ'টো উপযুক্ত বুলি অনুভৱ কৰে, তেন্তে অনুগ্ৰহ কৰি লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰক, যাতে অধিক মানুহে ৰমজানৰ ৰজাৰ উপকাৰসমূহ জানিব পাৰে। আসসালামু আলাইকুম ৰহমতুল্লাহি বাৰাকাতুহু।